হয়, মই বৰ্তমান উপস্থিত আছোঁ 1919 চনত স্থাপিত তেজপুৰ মহিলা সমিতিত। আৰু এই মহিলা সমিতিয়ে হস্ততাঁতৰে যি বস্ত্ৰ উদ্যোগ, সেই উদ্যোগলৈ বিশেষ বৰঙণি আগবঢ়াই আহিছে বিগত 100টা বছৰ ধৰি। আমি দেখুৱাইছোঁ অতি পুৰণি তাঁতশাল আছে, আৰু এই তাঁতশালসমূহতে তেওঁলোকে মহিলাৰ যি চাদৰ মেখেলা, গামোচা, সেইবোৰ উৎপাদন কৰি তেওঁলোকে এখন নিজস্ব বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। আৰু আমি যিহেতু তেজপুৰ মহিলা সমিতিত উপস্থিত আছোঁ, আৰু এই মুহূৰ্তত দেখা গৈছে মাকোৰ খিটখিটনি, আৰু প্ৰতিখন শালতে এনেদৰে এতিয়া চাদৰ মেখেলা আৰু গামোচাৰ বোৱা কটা চলি আছে। আমি পৰিৱেশটো দেখুৱাইছোঁ পুনতে, এয়া হৈছে তেজপুৰ মহিলা সমিতিৰ পৰিৱেশ। আৰু নাৰী সবলীকৰণৰ ক্ষেত্ৰত বিশেষকৈ নাৰীক কিদৰে স্বাৱলম্বী কৰিব পাৰি সেই ক্ষেত্ৰত তেজপুৰ মহিলা সমিতিয়ে এক বিশেষ উদ্যোগ গ্ৰহণ কৰি আহিছে। আৰু এই মহিলা সমিতিৰেই যঁতৰত হাত বোলাইছিল মহাত্মা গান্ধীয়ে, আৰু ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সেই তাহানিৰ যি পিতৃগৃহ পকী, সেই পকীত স্বাধীনোত্তৰ সেই কালত মহাত্মা গান্ধী আহোঁতে এই মহিলা সমিতিৰ যঁতৰত তেওঁ হাত বোলাইছিল। অৰ্থাৎ তেওঁ সূতা কাটি কিটিপ শিকাই থৈ গৈছিল, আৰু তাহানিৰ পৰাই এনেদৰে এই মহিলাসকলে ইয়াত বোৱা কটা কৰি আহিছে। আৰু শাল দেখিছোঁ কেইবাখনো, কিন্তু এই মুহূৰ্তত কেইখনমান শাল বন্ধ আছে যদিও আন শালবোৰত মহিলাসকল জড়িত হৈ আছে। আমি পুনৰতে পৰিৱেশটো দেখুৱাইছোঁ, চাওক কিদৰে এই বোৱা কটা কৰি আছে। এফালে তাঁতশালত যদি গামোচা, আনফালে আকৌ চাদৰ মেখেলা, এফালে আকৌ যঁতত এয়া সূতা কটাৰ পৰিৱেশ দেখা গৈছে। মই এতিয়া কাম কৰি 91 চনতে মই ইয়াত সোমাইছিলোঁ, আৰু তেতিয়াৰ পৰা এতিয়ালৈকে মই শালৰ লগত জড়িত হৈয়ে কাম কৰি আছোঁ। আৰু আমাৰ 35 বছৰ হ'ল, হয় এই 35 বছৰ মই শালতে জড়িত হৈ আছোঁ, শালতে জড়িত হৈ। হয় আন মহিলাও আছে, তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম। বাইদেউ আপোনাৰ ইয়াত কিমান বছৰ হ'ল? 25 বছৰ ওপৰ হ'লেও কম নহয়। এতিয়া মুগা চাদৰ মেখেলা, হয় পৰিৱেশ দেখুৱাইছোঁ আমি সুন্দৰ ৰূপত। এনেদৰে যিসমূহ তাঁতশাল, সেই তাঁতশালসমূহ ঘৰত এতিয়া চানেকি বৈছে, আৰু এনেদৰে বুটা বছা পৰিলক্ষিত হৈছে। বাইদেউ কি লগাইছে? এই মেখেলা চাদৰ লগাইছোঁ, মেখেলা চাদৰ। হয় যিবোৰ আপোনালোকে উৎপাদন কৰে, গামোচা হওক, মেখেলা চাদৰ, ইয়াত মহিলা সমিতি কেন্দ্ৰতে আপোনালোকে বিপণী খুলি বিক্ৰী কৰে? হয়, আমাৰ ইয়াতে মহিলা সমিতিৰ এখন হেৰি দোকান আছে, কেন্দ্ৰীয়খন, তাতে আমাৰ বিক্ৰী বাৰ্তাটো হয়। আমি ইয়াতে আমি প্ৰদৰ্শন কৰি আমাৰ জীৱিকা উপাৰ্জন কৰি আছোঁ। আমি কিমানগৰাকী মহিলা জড়িত? আমি এতিয়া 10গৰাকী মহিলা আমাৰ এই শালখনৰ লগত জড়িত হৈ আছে। আমি সকলোৱে নিজৰ নিজৰ হেৰি হিচাপতে আমি কাম কৰি থাকোঁ সমিতিৰ লগতে। দেখা গৈছে চৰকাৰে যিটো পদক্ষেপ লৈছে সেইটো আমাৰ কাৰণে বহুত শুভ লক্ষণ। এতিয়া ধৰক, এতিয়া মেচিনাৰী শালৰ যিখিনি গামোচা আমাৰ হিমন্ত বিশ্ব ডাঙৰীয়া যিখিনি পদক্ষেপ লৈছে সেইটো কাৰণে আমাৰ কাৰণে বহুত ভাল। কাৰণ এতিয়া আমি গাঁৱে ভূঞে ধৰক বহুত শিপিনীয়ে মানে এতিয়া শালখন বন্ধ কৰিছিলে, তেহেঁতে মানে এখন নিজে হাতে বোৱা গামোচা ল'বলৈ মানে তেওঁলোকে পাহৰি গৈছে। গতিকে এতিয়া যিটো পদক্ষেপ লৈছে সেইবোৰ শিপিনীয়ে যেনে আকৌ ওলাই আহি আমাৰ নিচিনাকৈ এখন নিজৰ হাতে বোৱা গামোচা লৈ নিজৰ অসমখনৰ নিজৰ জাতি মেটি জাতি ভেটি মাটি আকৌ যে নতুনকৈ গঢ়িবলৈ তেওঁলোকে নিশ্চিতভাৱে চৰকাৰে এই পদক্ষেপক তেওঁলোকক আদৰণি জনোৱা পৰিলক্ষিত হৈছে। আৰু হাতে বোৱা গামোচা বা যি চাদৰ মেখেলা তাৰ সুকীয়া এক মান্যতা আপুনি আছে, বিহু এটা শুনিব বিচাৰে? হয়, এতিয়া আমাৰ বিশেষকৈ তাৰ খালখনৰ লগত গোটেইখিনি শিপিনী জড়িত হৈ আছোঁ, যেতিয়া আমাৰ মুখত এখন গুণগুণনীয়ে এফাকি আমাৰ বিহু গানো হয়, যেতিয়া শালৰ চিঞৰ চিঞৰ আমাৰ কেতিয়াবা আমি গোটেইখিনিয়ে হুলস্থুল কৰি একৈ চেনেহৰ মুগাৰে খিটি খিটি কৰি ঐ লাহৰি তাতো মাৰি তাতে নো বয়াছিলা, আমি গৈ ওলালো তাত লাহৰি বহিবলৈ পিয়া পাৰি দিছিলা, মাকুৰ মাতৰ খুটক খাটাক নাচনীৰ বাপে
নাচনিয়া